নমস্কার, এই মুহূর্ত লৈ আহিছো আন এক খবৰ। ৰাজ্যত অব্যাহত চোৰাং চিকাৰী দৌৰাত্মক। কাহিগাঁও আৰক্ষীয়ে গহপুৰৰ দক্ষিণাঞ্চলৰ পৰা আটক কৰিবলৈ সক্ষম হয় গড় চিকাৰৰ লগত জড়িত দুটাকৈ চোৰাং চিকাৰীক। এক গোপন খবৰৰ ভিত্তিত কাহিগাঁও আৰক্ষী চকীৰ উপ পৰিদৰ্শকৰ নেতৃত্বত যোৱা আৰক্ষীৰ দলে গহপুৰৰ দক্ষিণাঞ্চলৰ আলিগুৰিৰ পিছলৰ পৰা আটক কৰে বীৰিণচি, কুম্বাং আৰু লোহিতমুখ বালিগাঁৱৰ পৰা কিৰণ পেগু নামৰ দুই চোৰাং চিকাৰীক। বৰ্তমান গহপুৰ আৰক্ষীৰ জিম্মাত আছে দুই ধৃত চোৰাং চিকাৰী আৰু আৰক্ষীয়ে আটক কৰা কিৰণ পেগুৱে পূৰ্বতেও গড় চিকাৰত অভিযুক্ত হৈ কাৰাবাস খাটিছিল বুলি জানিব পৰা গৈছে। কিন্তু অভিযুক্ত বীৰিণচি কুম্বাঙে নিজকে নিৰোধী বুলি কোৱাৰ বিপৰীতে কিৰণ পেগুৱে আগতেও এবাৰ কাৰাবাস খটাৰ কথা স্বীকাৰ কৰে। কিন্তু তদন্তৰ খাতিৰত সংবাদ মাধ্যমৰ পৰা সদ্যহতে আঁতৰি আছে ঘাইগাঁও আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া। ঘৰৰ পৰা উঠাই লৈ আনিছে গহপুৰ ঘাইগাঁৱত আনে, কিন্তু মই এইটো বিষয় লৈ পেলাই মই অৱগত নহয়। কিমান যদি প্ৰমাণ আছে তেতিয়াহ'লে মই প্ৰমাণটোত মোক লৈ পেলাই মই যি আৰক্ষী শাস্তি দিব, আইন বিভাগে শাস্তি দিব, মই এইটো বিষয় লৈ পেলাই মই অৱগত নহয়। মই এটা বৰ্তমান যিটো চিষ্টেমত মই চলি আছোঁ, মই এটা দুজনী ছোৱালী মোৰ আগতে মই নৱেম্বৰ মাহত নিজে চিলিণ্ডাৰ কৰি সোমাই ধৰাকাই এতিয়া জেলত তিনিমাহ থাকি পেলাই ওলাই আহি এতিয়া ঘৰত ধুনীয়াকৈ আছোগৈ আৰু কোৰ্টত হাজিৰ কৰি আছোঁ আৰু থানাত হাজিৰ কৰি আছোঁ। আৰু আগৰ কেছবোৰ নাছিলে, এটাই কেছ আছিলে এই।